নমস্কাৰ, মই ধ্ৰুৱজ্যোতি শৰ্মা বৰুৱা ফ্ৰম আসাম, প্ৰিন্সিপাল অফ শংকৰ মাধৱ চিত্ৰকলা বিদ্যালয়। আজি আহিলোঁ লাইভৰ বাবে। এইবাৰ আমাৰ যি অল ইণ্ডিয়া বেচিছ আমাৰ যি কনফাৰেন্স হৈছিল কলিকতা জ্ঞানমঞ্চ, তাৰপিছত আমাৰ যি ইন্দুমতী সভাগৃহত হৈছিল তাত মোক দ্বিতীয়বাৰৰ বাবে যি সন্মান যাচিলে নন্দন চিত্ৰশ্ৰীৰ সন্মানেৰে, তাৰ বাবে মই বোৰ্ডলৈ যথেষ্ট কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু লগতে আজি আকৌ আহিলোঁ সেই একেধৰণৰ কিছু ব্যতিক্ৰমী চিন্তা লৈ পেলাই। আজি মই আহিছোঁ এটা নতুন এটা টেকনিক অলপ লাইভৰ যোগেদি আমাৰ সমূহ সুৰেন্দ্ৰ ভাৰতীৰ যিখিনি কলা কৌশলী আছে তথা ছাত্ৰ ছাত্ৰীসকল আছে যিখিনিয়ে সচৰাচৰ কালাৰৰ বাবে হাবাথুৰি খাব লাগে, তো মই আজি আহিছোঁ সেই একে মেথডটো ইউজ কৰিম বুলি। কিন্তু কালাৰটো আমাৰ কিটচেন বেছ কালাৰ হয়, গতিকে আমাৰ কিটচেনতে সেই কালাৰটো থাকে। সকলোৱে জানে টৰ্মিক, আমাৰ হালধি, যিটো হালধি বুলি কয়, অসমীয়াত হালধি বুলি কয়, হিন্দীততো হালধি বুলিয়ে কয়। তো হালধিৰ লগত যদি আমাৰ যিটো আমি ক'ভিডৰ সময়ত ইউজ কৰিছিলোঁ চেনিটাইজাৰ, সেই বস্তুটো যদি মিক্স কৰা যায় তাৰ লগত, যদি আমি ড্ৰটো যদি আমি এটা বেলেগ ধৰণে যিটো কৰোঁ চেনিটাইজাৰ দি প্ৰথমতে আঁকি লৈ তাৰ ওপৰত যদি আমি হালধিৰ পেষ্টটো যদি লগাই দিওঁ, তেতিয়াহ'লে আমাৰ হাতত এখন সুন্দৰ প্ৰতিচ্ছবি ওলাব। তো তাৰ কাৰণে মই আজিৰ এই লাইভৰ যোগেদি মই আৰম্ভ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু মই এইখিনিতে আমাৰ অল ইণ্ডিয়া ছেক্ৰেটৰী ছাৰ ঋতুৰঞ্জন চক্ৰৱৰ্তী, তেওঁকো মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এনেধৰণৰ সুযোগসমূহ দি আমাৰ গোটেই অল ইণ্ডিয়া তথা গোটেই ভাৰতৰ বাহিৰতো, যেনেকৈ আজি আমাৰ অষ্ট্ৰেলিয়াৰ পৰা আছে, যেনেকৈ বাংলাদেশৰ পৰা আছে, সকলো কলা কৌশলীৰ লগত চিনাকি কৰোৱাৰ যি এটা প্লেটফৰ্ম, তো তাৰ বাবে মই ঋতুৰঞ্জন ছাৰৰ সদায় কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু মই আৰম্ভ কৰিবলৈ ওলাইছোঁ আজি আমাৰ সকলোৱে পৰিচিত চাৰিগৰাকী মহান শিল্পী, তেওঁলোকৰ প্ৰতিচ্ছবি অংকন কৰিম। মই তাৰ আগতে মই মোৰ প্ৰস্তুতিখিনি কৰি লৈছোঁ, মই বেক কেমেৰা কৰি এতিয়া দেখুৱাইছোঁ, সকলোৱে উপভোগ কৰিব, আশা কৰোঁ সকলোৱে ভাল পাব। তো এয়া সকলোৱে জানে আমাৰ হালধি, তো মই অলপ হালধিটো গুলি ল'লোঁ। হালধিটো গুলি লৈ অলপ গৰম পানী দিব লাগে, গৰম পানী দিলে হালধিটোৰ যিটো ওপৰত চামনি সেইটো খুব সুন্দৰকৈ হয়। তাৰপিছত এডাল ফ্লেট ব্ৰাছ ল'ব লাগিব, আৰু লগতে মই আগৰ দৰে মিউজিকেল ড্ৰয়িং, গতিকে আমাৰ সকলোৱে পৰিচিত লতা মংগেশকাৰৰ এটা কালজয়ী গীতে মই আজি লাইভটো কৰিম, সকলোৱে উপভোগ কৰক। খুব তৎক্ষণাত দুগৰাকী শিল্পীৰ পেইণ্টিং মই উলিয়াবলৈ চেষ্টা কৰিম। এয়া মই অলৰেডি ইনভিজিবল পেইণ্টিংটো ভিজিবল কৰি আছোঁ মই। সকলোৱে জানে কবিগুৰু ৰবীন্দ্ৰনাথ টেগৰৰ প্ৰতিচ্ছবিৰে মই আৰম্ভ কৰিছোঁ, অলপ বেকগ্ৰাউণ্ডটো এনেকৈ কৰি দিলে অলপ ভাল লাগে। কবিগুৰু ৰবীন্দ্ৰনাথ টেগৰ। এতিয়া মই লতা মংগেশকাৰৰ প্ৰতিচ্ছবিখন অংকন কৰিবলৈ চেষ্টা কৰিছোঁ।
সকলে দেখিলে এয়া লতা মঙ্গেশকর আর কবিগুরু রবীন্দ্রনাথ টেগোর এখন আছে আর ইয়ার পিছন শুকাব লাগিব, শুকালে প্রতিছবিখন আর সুন্দরভাবে ওলাই আহিব। এটা মানে দ্বিতীয়খন লৈছো আমার অসমৰ দুজন প্রখ্যাত আমার মণি, আসলতে সংগীতরে নহয় সংগীতজ্ঞ নয়, তেওঁলোক মণি দার্শনিক হয়, দৃষ্টিত আমার অসমীয়া সমাজ তথা ভারতবর্ষর বহুখিনি চিনাকি হল। তো গতি মই আগবাহিছো তেওঁলোকৰ প্রতিছবিখন অঙ্কন করবলে। গতিকে মই এতিয়া দ্বিতীয়খন পেইণ্টিঙৰ বাবে আগবাঢ়িছোঁ। দ্বিতীয়খন পেইণ্টিং আছে আমাৰ সকলোৱে পৰিচিত বিষ্ণুৰাপ ৰাভা, ৰাভাদেৱৰ প্ৰতিচ্ছবিৰে দ্বিতীয়খন পেইণ্টিং আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ। বিষ্ণুপ্রসাদ ৰাভা আৰু লগতে মই আৰু অন্য এজন গুৰু সকলোৱে পৰিচিত জ্যোতিপ্রসাদ আগৰৱালা, তেওঁ অসমীয়া ছবি জগতৰ প্ৰথমখন ছবি নিৰ্মাণ কৰিছিল, যি সময়ত কোনো ধৰণৰ অসমৰ কোনো মানুহৰ ঘৰত টেলিভিশনৰ নাছিল। সেই সময়তে তেওঁ জয়মতী গোলছবি নিৰ্মাণ কৰিছিল, প্ৰথমখন গোলছবি তেওঁ, আৰু সেইখন এতিয়া বৰ্তমান সেইখন সংৰক্ষিত হৈ আছে, লণ্ডনত সংৰক্ষিত হৈ আছে। লগতে তেওঁ আমাৰ ৰামোজী ফিল্ম চিটি হায়দৰাবাদ, তাতো তাৰ বিষয়ে পোৱা যাব। গতিকে এই এটা আমাৰ অসমৰ বাবে এটা বিখ্যাত। গতিকে আজি এই লাইভৰ যোগেদিয়ে মই এই দুজন এই চাৰিজন মনীষীৰ প্ৰতিচ্ছবি আপোনালোকৰ আগত মই আঁকিবলৈ চেষ্টা কৰিলোঁ। মই ইয়াত বিশেষ একো কলাকুশলী ইউজ কৰা নাই, মই আগতেও কৈছোঁ ইয়াত ইউজ কৰিছোঁ কেৱল হালধি ব্ৰাছ আৰু ইয়াত চেনিটাইজাৰ আছে, চেনিটাইজাৰে আমি ড্ৰয়িংটো প্ৰথম কৰি লৈছিলোঁ, তাৰপিছত আমি ইয়াত হৈছে। আৰু এই ড্ৰয়িংটো মই ডাঙৰকৈ আমাৰ অল ইণ্ডিয়া কনফাৰেন্সত দেখুওৱাৰ কথা আছিল, কিন্তু কালক্ৰমত সেইটো অকণমান প্ৰব্লেম হৈ গ'ল, দেখাব পৰা নগ'ল। গতিকে আজি এই সুবিধাটো দিয়াৰ বাবে মই যথেষ্ট কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ সুৰেন্দ্ৰনাথ ভাৰতী। আৰু অনাগত দিনত এনেধৰণে লাইভ প্ৰগ্ৰামো কৰি আপোনালোকক মন্তব্য কৰিবলৈ চেষ্টা কৰিম। আৰু সুৰেন্দ্ৰ ভাৰতীৰ নেক্সট প্ৰগ্ৰামত মই এটা বিশেষ ধৰণৰ এনেধৰণৰ কলাকৌশলী লৈ মই আগবাঢ়িম। তো আজি আজি লাইভটোৰ লগত আছে এয়া মোৰ পৰিবাৰ আছে, লগতে আছে, তেওঁৰো গৈছিল যোৱা বছৰ, তেওঁ সভা সেৱা আগবঢ়োৱাৰ বাবে সুৰেন্দ্ৰ ভাৰতীয়ে তেওঁলোকো সন্মান
প্ৰদৰ্শন কৰিছিল, গতিকে আজি তেওঁ আছে আমাৰ লাইভত উপস্থিত। গতিকে সকলোলৈকে আকৌ এবাৰ থেংক ইউ দিছোঁ, ধন্যবাদ জনাইছোঁ, আৰু মোৰ লাইভটো আজি ইমানতে সামৰিছোঁ। থেংক ইউ।